ভোগৰ উৎসৱ ভোগালীলৈ মাজত মাত্ৰ এটা দিন বাকী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ধনশিৰি মহকুমাৰ নাওজানৰ মৰাজানবাসীও ব্যাপক প্ৰস্তুতি চলাই থকা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ নাওজানৰ মৰাজান অঞ্চলত আৰু আচলতে ইয়াত নামঘৰ আৰ্হিত এটা যি ভেলাঘৰ, সেই ভেলাঘৰ প্ৰস্তুত কৰি থকা হৈছে আৰু যি নাওজানৰ মৰাজানৰ যুৱকবৃন্দ আছে, যুৱকবৃন্দই কাম কৰি থকা দেখিবলৈ পোৱা গৈছে। খৰি কাটিছে আৰু যি উৰুকাৰ নিশা আচলতে লগে ভাগে হাঁহে মাহে এসাঁজ খোৱাৰ যি প্ৰস্তুতি চলাইছে ইয়াত দেখিবলৈ পোৱা গৈছে। সকলো যুৱকবৃন্দ এনেদৰে ভেলাঘৰ নিৰ্মাণত নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে। আচলতে উৎসাহমুখৰ পৰিৱেশ। আৰু আমাৰ মাজত উপস্থিত আছে এজন স্থানীয় যুৱক, তেওঁৰ পৰা কিছু জনাৰ চেষ্টা কৰিম। আচলতে এটা বছৰ বৰ বেয়া দিন পাৰ হ'ল আৰু এতিয়া ভোগালী, আচলতে খুব উৎসাহ দেখিবলৈ পোৱা গৈছে, কি ক'ব? চাওক, কাহ আৰু কৰোণা, ইয়াৰ পাছত মানুহ হতাশ হৈ গৈছিল, মানুহ একেবাৰে আবদ্ধ হৈ পৰিছিল। ইয়াৰ পাছত এই 2021 চন আহিছে, আমি ভাবিছোঁ অসমৰ কাৰণে ভাল দিন আহিব, অসমত এক সুস্থ পৰিৱেশ আকৌ আৰম্ভ হ'ব। কৰোণাই বিধ্বস্ত কৰা অসমত এতিয়া আকৌ আমি সংস্কৃতিৰ এক পৰিভ্ৰমণ আৰম্ভ কৰিছোঁ। ইতিমধ্যে আমি ভোগালী উৎসৱ, নাওজান কেন্দ্ৰীয় ভিত্তিত ভোগালী উৎসৱ অহা 13 আৰু 14 জানুৱাৰীত ভোগালী উৎসৱ আয়োজন কৰা হৈছে। আজিৰ পৰা ৰাইজে ভেলাঘৰ নিৰ্মাণ কাম আৰম্ভ কৰিছে, এই নামঘৰ আকৃতি ভেলাঘৰ নিৰ্মাণ কৰিছে, চাংঘৰ আৰু বিভিন্ন অনুষ্ঠান আয়োজন কৰিছে, মঞ্চ সজ্জাৰ কাম আৰম্ভ হৈ আছে। কৈছোঁ আজিৰ পৰা ইয়াত আমাৰ উৎসৱমুখৰ এক পৰিৱেশ আৰম্ভ হৈছে। ইয়াতে ভোজ ভাতৰ আয়োজন কৰা হৈছে, বিভিন্ন যুৱক যুৱতী মহিলাসকল আহি স্বতঃস্ফূৰ্তভাৱে আহি ইয়াত কামত আত্মনিয়োগ কৰিছে। হয়, নিশ্চিতভাৱে এনেদৰেই আচলতে এতিয়া যি ভোগৰ উৎসৱ ভোগালীক আচলতে আদৰিবৰ বাবে সমগ্ৰ ৰাজ্যৰ লগতে মৰাজানবাসীৰ ৰাইজেও এনেদৰে উৎসাহ দেখিবলৈ পোৱা গৈছে। আজিৰ পৰাই আচলতে ভোজ ভাতৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে। মহিলা বোৱাৰী আচলতে জীয়ৰী সকলো একলগ হৈ আচলতে উৰুকাৰ নিশাটো লগে ভাগে হাঁহে মাহে এসাঁজ খোৱাৰ প্ৰস্তুতি চলাইছে আৰু ইয়াত মহিলাসকল আছে, তেওঁলোকৰ পৰা জনাৰ চেষ্টা কৰিম। আচলতে আজিৰ পৰাই ভোজৰ আয়োজন চলিছে। এনেদৰে মাংস প্ৰস্তুত কৰি থকা দেখিবলৈ পোৱা গৈছে, ভাত বনাই আছে। বাইদেউ কি বনাইছে? মাংস বনাইছোঁ, হাঁহৰ মাংস বনাইছোঁ। কেনেকুৱা আচলতে এইবাৰ এটা বছৰ খুব বেয়াকৈ গ'ল, এইবাৰ এতিয়া ভোগালী, আচলতে যি ভোগৰ উৎসৱ ভোগালী আদৰিবৰ কাৰণে আচলতে প্ৰস্তুতি দেখা পোৱা গৈছে, কি ক'ব? এইটো বছৰ আমাৰ যাতে ভাল হওক, ৰাইজৰো ভাল হওক, সেয়া কামনা কৰিছোঁ মই। আৰু এয়াই তাৰে হেৰি মাংস বনাই আছোঁ, ৰাইজে খাব আজি। পিঠা পনা বনালে নাই? পিঠা পনা বনালোঁ। কি কি বনালে? লাড়ু বনাইছোঁ, পিঠা বনাইছোঁ, চিৰা লাড়ু, মুড়িৰ লাড়ু, তিলৰ লাড়ু আৰু পিঠা বনাইছোঁ, সেয়াই। ঐ থুৰিয়াই কাটিলা বিহায় তামোলতে নিখনি নুৰিয়াই বান্ধিলা পাণ হাই ঐ পথাৰে পথাৰে ঐ হাই ঐ বিচাৰি ফুৰালা কতে নুদাই আছিলা ধান হ'ব। হয়, এনেদৰে আচলতে এতিয়া যি ভোগৰ উৎসৱ ভোগালীক আদৰিবৰ বাবে নাওজানৰ মৰাজানবাসীয়ে এনেদৰে প্ৰস্তুতি চলাই থাকে আৰু আজিৰ পৰাই ভোজৰ আয়োজন চলিছে আৰু উৰুকাৰ নিশা হাঁহে মাহে এসাঁজ লগে ভাগে খোৱাৰ বাবে ইয়াত প্ৰস্তুতি।